নমস্কাৰ সকলোকে পুনৰবাৰ মোৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। আজি মই এটা বাৰ্থডে মেকআপ লুক ক্ৰিয়েট কৰিছোঁ। তেনেহ'লে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মেকআপটো ষ্টাৰ্ট কৰাৰ আগতে মই ফেচ ৱাছ কৰি লৈছিলোঁ আৰু এতিয়া টোনাৰটো লগাই লৈছোঁ। মইশ্চাৰাইজাৰৰ কাৰণে মই এটা গুড ভাইবছৰ মইশ্চাৰাইজাৰ ব্যৱহাৰ কৰিছোঁ। এইটো এটা লাইট ৱেইট মইশ্চাৰাইজাৰ হয়। আজি এটা নতুন প্ৰাইমাৰ ব্যৱহাৰ কৰিছোঁ মই, যিটো হ'ল নাইকাৰ প্ৰেপ মি আপ ফেচ প্ৰাইমাৰ। এই প্ৰাইমাৰটো স্কিনখন স্মুথ কৰি তোলে আৰু এইটো এটা চিলিকন বেছ প্ৰাইমাৰ হয়। আঙুলিৰ সহায়ত ভালদৰে মই ডেপ কৰি ব্লেণ্ড কৰি লৈছোঁ প্ৰাইমাৰটো। তাৰপাছত মই স্কিন কাৰেকশ্যনৰ কাৰণে ক্ৰাইলন ষ্টিকডাল ব্যৱহাৰ কৰিছোঁ। স্কিনৰ য'ত পিগমেণ্টেশ্যন আছে, ডাৰ্ক স্পটছ আছে, পিম্পলছ আছে, তাতে আমি এইটো লগাই দিলে ঢাক খাই যাব। স্কিন কাৰেকশ্যনৰ পিছত ষ্টেপটো হ'ল ফাউণ্ডেশ্যন, আৰু মই আজি এটা নতুন ফাউণ্ডেশ্যন ব্যৱহাৰ কৰিছোঁ ফৰএভাৰ 52ৰ। ফাউণ্ডেশ্যনটোৰ শ্বেড নম্বৰ হ'ল হানি, আৰু এইটো মোৰ স্কিনতকৈ অলপ লাইটাৰ টোন হয়। কিন্তু যেতিয়া মই ভালদৰে ফাউণ্ডেশ্যনখিনি ব্লেণ্ড কৰিলোঁ, তেতিয়া ফাউণ্ডেশ্যনটোৰ কালাৰটো মোৰ স্কিনৰ লগত ভালদৰে মিলি গৈছে। প্ৰথমতে এক চাইডে ফাউণ্ডেশ্যনখিনি মই লগাই লৈছোঁ। তাৰপাছত মই কাপোকি ব্ৰাছডালেৰে ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। ফাউণ্ডেশ্যনটো এপ্লাই কৰি থাকোঁতে মই ভাবি আছিলোঁ এইটো বিৰাটেই মোক মুখখনত বগা দেখাইছে, কিন্তু এইটো এটা অক্সিডাইজ ফাউণ্ডেশ্যন হয়। শেষত যাই মোৰ স্কিনৰ লগত ধুনীয়াকৈ মিলি গৈছে। এফালে হোৱাৰ পাছত মই নেক্সট ফালে এপ্লাই কৰি লৈছোঁ আৰু ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। এনেদৰে ফাউণ্ডেশ্যনটো এপ্লাই কৰিলে স্কিনখন ইভেন দেখায়। যিহেতু আজি মই কনচিলাৰ ব্যৱহাৰ কৰা নাই, গতিকে মই আইলিডতো ভালদৰে ফাউণ্ডেশ্যনটোকে লগাই লৈছোঁ। মুখখনত মেকআপ কৰি থাকোঁতে আমি গল আৰু কাণতো ভালদৰে মেকআপটো এপ্লাই কৰি ল'ব লাগে আৰু ব্লেণ্ড কৰি ল'ব লাগে, যাতে গলত আৰু মুখত ইভেন দেখায়। গলৰ স্কিনখনৰ লগত মুখৰ স্কিনখন নিমিলিলে একদমেই বেয়া দেখায়, গতিকে মুখৰ লগতে গলতো ভালদৰে ফাউণ্ডেশ্যন ব্লেণ্ড কৰি লোৱাটো বহুত জৰুৰী হয়। ফাউণ্ডেশ্যনখিনি ছেটিং কৰিবলৈ মই কম্পেক্ট পাউডাৰ ব্যৱহাৰ কৰিছোঁ। ইয়াত মই ফৰএভাৰ 52ৰ কম্পেক্ট পাউডাৰটো ব্যৱহাৰ কৰিছোঁ। গোটেই প্ৰডাক্টৰ ডিটেইলছখিনি মই ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চাই ল'ব পাৰিব। নাইকাত এতিয়া চেল চলি আছে, 50% বিভিন্ন প্ৰডাক্টবোৰত অফ দি আছে, আৰু নাইকাৰ প্ৰডাক্টবোৰৰ ওপৰত 30% অফ দি আছে, গতিকে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। প্ৰডাক্টৰ লিংকবোৰ মই ডিছক্ৰিপশ্যন বক্সত দি দিম। নেক্সট মই ব্ৰাউন কালাৰ এটাৰে আইব্ৰ'টো ফিল কৰি লৈছোঁ ভালদৰে। আইব্ৰ'টো ফিল কৰিবলৈ যাওঁতে অলপ প্ৰডাক্ট লৈ আইব্ৰ'টো ফিল কৰিব লাগে। একেবাৰে বহুতখিনি প্ৰডাক্ট লৈ ফিল কৰিলে বেয়া দেখি। আইব্ৰ' আৰু আইশ্বেডৰ কাৰণে মই এখনেই পেলেট ইউজ কৰিছোঁ, আৰু সেইখনৰ ৱেট এণ্ড ৱাইল্ডৰ আইশ্বেড' পেলেট। তাৰ পৰা মই ব্ৰাউন কালাৰটো লৈ আইলিডত ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। এইটো মই অকণমান চিম্পলে ৰাখিছোঁ আৰু এটা কালাৰেৰে ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। তাৰপাছত মই নাইকাৰ জেল লাইনাৰ ইউজ কৰিছোঁ, আৰু সেইডালেৰে মই আইলাইনাৰ এটা ড্ৰ কৰি লৈছোঁ। তাৰপাছত মই মুখখন শ্বাৰ্প দেখাবলৈ কণ্ট্ৰ'ৰ কৰি লৈছোঁ ভালদৰে। কণ্ট্ৰ'ৰৰ কাৰণে মই পেকৰ কণ্ট্ৰ'ৰ পেলেটটো ইউজ কৰিছোঁ।
আজি মই ব্লাউজটো একদমেই নেচাৰেল ৰাখিছোঁ, সেইকাৰণে মই এটা পিচ কালাৰ ব্যৱহাৰ কৰিছোঁ আৰু ভালদৰে ব্লেণ্ড কৰি লৈছোঁ চিক্স আৰু নোজত। মেকআপটো লং লাষ্টিং ৰাখিবলৈ এটা মই ছেটিং স্প্ৰে ব্যৱহাৰ কৰিছোঁ আৰু এইটো হ'ল পেকৰ ছেটিং স্প্ৰে। চুলিখিনি আজি মই অলপমান কাৰ্ল কৰি লৈছোঁ আৰু মই ব্যৱহাৰ কৰিছোঁ এতিয়া এটা শ্বাইনিং স্প্ৰে, যিটোৱে মোৰ চুলিখিনিত এটা শ্বাইনিং প্ৰভাইড কৰিব। লুকটো কমপ্লিট কৰিবলৈ মই এটা বেংগল ৱেৰ কৰি লৈছোঁ আৰু এইটোৱে মোৰ ফাইনেল লুক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এই লুকটো আপোনালোকে আপোনালোকৰ নিজৰ বাৰ্থডেত ক্ৰিয়েট কৰিব পাৰে। একেবাৰে চিম্পল হয় আৰু কৰিবলৈ বহুত ইজি হয়।